হে গাইজ, ৱেলকাম টু মাই ইউটিউব চেনেল। তো কেনেকুৱা আছে আপোনালোক? আশা কৰোঁ ভালে আছে। এতিয়া মই শুই আছোঁ, শুই কিনে উঠাই নাই। এতিয়া গা চা ধুওঁ, গা চা ধুই কিনে আমি আজি যাম নাৰ্চাৰীৰ গণেশৰ তাতে দৰ্শন কৰিব। বহুত দিন যোৱা নাই, যিহেতু নাই বুলি ক'লেও এই 7-8 বছৰমান হ'ল যোৱা নাই। বহুত বছৰ আগতে গৈছিলোঁ, এতিয়া আজি যাওঁ বুলি ভাবি আছিলোঁ। গণেশ বাবাও মনত পৰিছে। তো যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগে, লাইক কৰি দিব, কমেণ্ট কৰি দিব আৰু শ্বেয়াৰ কৰি দিব। আজি ভিডিঅ'টো আৰম্ভ কৰিম গণেশ ভগৱানৰ নামত। চাই থাকিব ভিডিঅ'টো। बहकी सभी जुबां हैं, हम हैं हजारों में, अब की कमी जरा है, हर चीज खास है। अब है जो है वो समा है, तुम रह सके तो रबा है। अब है जो है वो समा है, तुम रह सके ऐसी जीत। अब चाहे जिंदगी ऐसी जीत, अब चाहे जिंदगी है। কি হ'ল গাই? গণপতি বাপ্পা মৰিয়া, গণপতি বাপ্পা। এতিয়া আমি যাই আছোঁ ধূপাৰু চাকি আনিব। গাইজ, আমাৰ ধূপ চাকি লোৱা হৈ গ'ল, এতিয়া ডাইৰেক্ট গণেশ মন্দিৰ দেখাম। আমাৰ কামাখ্যাৰ ৰাস্তাবোৰ দেখাম আৰু কি ধুনীয়া ধুনীয়া হয় চাব। এইটো দিননাথ মন্দিৰ হয় গাইজ। এইখন চাই মাতি ইয়াত চাহ এটা খাব পাৰিব আজি। सहनी हमें सजा है, हम हैं बाजारों के, सबकी नजर यहाँ है, हर चीज राज है। अब है जो है वो समा है, तुम रह सकी तो रबा है। अब है जो है गाइस, हम इतना पामे यार बेसि दूर ना है, आरो 2 मिनट ना लगे, 1 मिनट मान पाई जाओ। গাইজ, ফাইনেলি আমি পাই গ'লোঁ তাৰপাল গণেশ মন্দিৰ, এইটোৱে হয় গাড়ীখন। এই গাইজ, এইটোৱে হয় তাৰপাল গণেশ মন্দিৰ, ইয়াতে দৰ্শন কৰিব পাৰিব। আজি আমি ইয়াতে দৰ্শন কৰিম। তো আপুনি ভিডিঅ'টো চাই থাকিব গণেশ বাবাৰ নামত আৰু লাইক কৰি দিব। জয় গণেশ বাবা। এই ধূপ চাকি মালা ফুলটো লৈ লওঁ। এতিয়া আমি উঠি যাওঁ ওপৰলৈ। ফাইনেলি গাইজ, দৰ্শন কৰা হৈ গ'ল, এতিয়া শিৱত যাম। ফাইনেলি আমাৰ শিৱটো দৰ্শন কৰা হৈ গ'ল, এতিয়া আমি ঘৰত যাওঁ। খালী পেটে আহিছোঁ তিথলত, এতিয়া ঘৰত যাই কিবা খাওঁ লওঁ। তো ভিডিঅ'টো শেষ কৰোঁ, বাই বাই।